হিন্দুত্ববাদী নেতাক চোঁচৰাই নিলে আনন্দ মিশ্ৰই। আনন্দ মিশ্ৰৰ প্ৰচণ্ড খং। হিন্দুত্ববাদী নেতাৰ অটপালিৰ বিৰুদ্ধে একচন লখিমপুৰত। প্ৰথমতে চাওক এই দৃশ্য। হিন্দুত্ববাদী নেতাৰ সৈতে তীব্ৰ বাক বিতণ্ডা আনন্দ মিশ্ৰৰ। লখিমপুৰত আটক বলেন বৈশ্যসহ কেইবাজনো নেতাক। লখিমপুৰত চলি আছিল তাজিয়াৰ অনুশীলন। অনুশীলনত আঁৰি দিয়া হৈছিল সেউজীয়া পতাকা। হিন্দুত্ববাদী নেতাই সেউজীয়া পতাকা নমাই দিছিল এটা পৰিয়ালক ভাবুকি, আৰু তাৰ পাছতেই এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হয়। ঘটনাস্থলীত উপস্থিত হয় আনন্দ মিশ্ৰ আৰু ঘটনাস্থলীৰ পৰা বলেন বৈশ্যৰ লগতে কেইবাজনো নেতাক আটক কৰে। ঘটনাস্থলীৰ পৰা চোঁচৰাই নিয়ে বলেন বৈশ্যক। বলেন বৈশ্য হিন্দু যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি। এই ঘটনাত আটক কৰা হৈছে জাকিৰ হুছেইন নামৰ আন এজন ব্যক্তি। কি হৈছিল সমগ্ৰ ঘটনা শুনক মন্তব্য। মাধৱ দাস ডাঙৰীয়াই যেতিয়া ভাষণ দি আছিলে, বৌদ্ধিক চলি আছিলে, ক্লাছ চলি আছিলে আমাৰ, সেই সময়ত এই ওচৰৰ পৰা কেইজনমান মুছলমান, এজন মুছলমান লোক তেওঁৰ লগত তেওঁৰ পৰিয়ালৰ গোটেই ইত্যাদি কিছুমানক লৈ আনি আমাক আক্ৰমণ কৰে। তেওঁলোকৰ অজুহাত, আক্ৰমণৰ অজুহাত আছিল তেওঁলোকৰ এখন সেউজীয়া ৰঙৰ হেনো পতাকা আছিল তাতে, পাকিস্তানৰে নে মহৰমৰে নে আমি নাজানো, সেই পতাকাখন হেনো আমাৰ কোনোবাই উভালি পেলাইছে বুলি সেই অভিযোগ লৈ আহি তেওঁলোকে আমাক আক্ৰমণ কৰিবলৈ উদ্যত হয়। আৰু মই তেতিয়া সেই সময়ত তেওঁক তললৈ লৈ আনিবলৈ আমাৰ কাৰ্যালয় আছে, তাতে যাব, ইয়াত শ্ৰেণী কোঠা চলি আছে যাতে শ্ৰেণীত ডিষ্টাৰ্ব নহয়, সেইকাৰণে তেওঁক তললৈ আনিব খোজোঁতেই তেওঁৰ ল'ৰাই মোক থ্ৰেটেনিং দিয়ে যে আপোনালোকক ইয়াতে খাৰা খাৰাই কাটি দিম। এই অধিকাৰ তেওঁলোকে পালে ক'ত? আমি লখিমপুৰ নগৰৰ গোপীনগৰ কলনীত চলি আছিল হিন্দু যুৱ ছাত্ৰ পৰিষদৰ বৌদ্ধিক শিবিৰ। ইয়াৰ মাজতেই জাকিৰ হুছেইন নামৰ লোকজনৰ পৰিয়ালে বৌদ্ধিক শিবিৰত আক্ৰমণ কৰাৰ অভিযোগত উত্তপ্ত হৈ উঠে বৌদ্ধিক প্ৰশিক্ষণ শিবিৰ। আমাৰ আজি 10 বজাৰ বৌদ্ধিক চলি আছিলে, বৌদ্ধিক চলি থকা সময়ত তেওঁ বাপেকে আহি পিনি আমাক কেম্প বন্ধ কৰিছে, ল'ৰাটোৱে দা লৈ আহিছে, আমাৰ পৰিচাৰ্যৰ ভয় ভাবুকি দিছে কেম্প বন্ধ কৰক বুলি। এই ওপৰত বৌদ্ধিক চলি আছিলে আমাৰ, সেই সময়তে গোটেই বাপেক আহিছে, বাপেক আমাৰ বাপেক ভিতৰতে আছে, এতিয়া এতিয়া মাক আছে, বিদেশক দা লৈ আহিবলৈ আহ্বান জনাইছে, বৌদ্ধিক কিবি বন্ধ কৰিছে, পাকিস্তানী পতাকা তেওঁলোকে নিজৰ পদূলি লগাই ৰাখিছে, ইয়াত আহি কেম্প বন্ধ কৰিছে। সেইকাৰণে আমি ধিক্কাৰ জনাইছোঁ, এইখন চৰকাৰ দিনত থাকি আমি লখিমপুৰত সুৰক্ষিত নহয়, ইয়াত কেম্প পাতি আমি সুৰক্ষিত নহয়, দা লৈ আহি কাটিবলৈ আহিছে, বাপেকে আহি ইয়াত আমাক কেম্প বন্ধ কৰাইছে, ক'ত ইমান সাহস পালে? গতিকে আমি ধিক্কাৰ জনাইছোঁ পাকিস্তানী সমৰ্থক। লখিমপুৰৰ পৰা হাছিনুৰ আলম, অসম লাইভ 24।